বিগত 2000 বৰ্ষৰ পৰা আমি জীয়াভৰলীৰ পশ্চিম পাৰত অশোকাষ্টমী গংগা স্নান উৎসৱ নামেৰে আমি এই উৎসৱটি অনুষ্ঠিত কৰি আহিছোঁ। মাজে সময়ে হয়তো আমাৰ প্ৰাকৃতিক দুৰ্যোগ আৰু পেণ্ডামিকৰ কাৰণে আমি কেইটামান বছৰ স্থবিৰ হৈছোঁ, যদিও আমি প্ৰতিটো বছৰে এই উৎসৱ উদযাপন কৰি আছোঁ। আৰু এই বছৰ আমি উৎসৱটি সুচাৰুৰূপে অনুষ্ঠিত হ'ব বুলি আশা কৰিছোঁ, কিয়নো এবাৰ তেনেধৰণৰ পেণ্ডামিকৰ সমস্যা নাই আৰু প্লাছ বতৰ যদি ভালে থাকে তেতিয়াহ'লে ভক্তপ্ৰাণ ৰাইজে এই জীয়াভৰলী পাৰত উপস্থিত হৈ গংগা স্নান উৎসৱত অংশগ্ৰহণ কৰিব পাৰিব বুলি আমি আশা কৰিছোঁ।